মোৰ নামটো দিছে ইয়াত আকৌ হোৱাটছএপত আহিছে যে জেপি দাসে ছিগনেচাৰ কৰি দিলে যে হোৱাটছএপত এৰি দিলে হৰজতক টিকেটটো দিব লাগে। সেইটো জেপি দাসে স্পষ্টকৰণ ক'ব লাগে কিমান টকা লৈ হৰজতক টিকেটটো দিব লাগে, সেইটো স্পষ্টকৰণ আজি হ'ব লাগে। ইয়াত অজিত ৰায়ক কৰ্ণাবাৰী উন্নয়ন খণ্ডৰ সন্মুখত অজিত ৰায়ক আটক কৰি ৰখা হৈছে।